नमस्कार पुनर नतुन एटा भिडिओर सैते सकलोके स्वागतम जानाइछो। आजि आपोनालोकर बाबे कोनो धरणर रेसिपी भिडिओ बा ब्लग भिडिओ तेनेकुआ लय अहा नाय। आजि आपोनालोकर लगत दुआखारमान कथा पातिबोले आहिलु। कालि संघटित होइ जुवा जोरहाटर मासमजियात जितु मर्मान्तिक घटना होइ गल तारे उपर दुखार कथा आपोनालोकर लगत पातिम बुलि भाबिलु। आसलते आमि कोन दिखे गति करि आसु पासाकै कालिर पर जेतिया कन्टिन्यू निउजत देखि आसु तेनेकुआ घटना एटा होइ आसे खुबे बेया लगा हल। आसलते मैं केतियाव एनेकुआ भिडिओ बा केतियाव मन्तव्य नकरो सोशल मीडियात फेसबुक हक बा टुइटार हक केतियाव मैं कोनो धरणर कमेन्ट नकरो मन्तव्य आग नबढ़ाओ। किन्तु कालि जेतु भिडिओ भाइरल होइ आसिले प्रथम अवस्था चाइ आसिलु तेतिया देखिलु माने ইমানখিনি মানুহে চাই আছে ভিডিও কৰি আছে তা ভিডিও ভাইৰেল হৈছে তাৰ মাজৰ পৰাই বা সেই মানুহখিনি কিয় বচাব নোৱাৰিলে এজন ল'ৰা এজন মানৱ জীৱন সম্পূৰ্ণভাৱে শেষ হৈ গ'ল এখন ঘৰ উদং হৈ গ'ল এগৰাকী মাতৃ মাক দেউতাকৰ বুকুখন সুদা হৈ গ'ল। সঁচাকৈ আমি জীৱশ্ৰেষ্ঠ কওঁ জীৱশ্ৰেষ্ঠ হয় জানো আমি কবলে নিজকে লাজ লগা হয় আমি জীৱশ্ৰেষ্ঠ মানৱ ইমান নিষ্ঠুৰ হ'ব পাৰে মানুহ ইমানেই বেয়া লাগিলে ভাবিছোঁ আপোনালোকৰ লগত দুখৰ কথা পাতোঁ। সঁচাকৈ কিহৰ কাৰণে এজন মানুহৰ জীৱনটো শেষ কৰি দিব পাৰে মই এটা কথাই ভাবোঁ যিহেতু আমি কাৰোবাক জীৱন দান দিব নোৱাৰোঁ গতিকে সেই মানুহজনৰ বা সেই ল'ৰাজনৰ জীৱনটো আমি কাঢ়ি লোৱাৰ অধিকাৰ আছে জানো আমাৰ নিশ্চয় নাই। সঁচাকৈ বহুতেই মৰ্মান্তিক ঘটনা। আশা কৰিছোঁ অনিমেষ ভূঞা নামৰ এই দুৰ্ভগীয়া ল'ৰাজনে ন্যায় পাওক তাৰে কামনা কৰিছোঁ।